গাইজ, নমস্কাৰ, আসসালামু আলাইকুম, ন কেনে আছে? মই এয়া চাক আজি এইটো কি মাছ বুলি কয়, কচ মাছে বুলি কয়, বজাৰত গৈ লোকেল মাছ একো তেনেকৈ নাপালোঁ মনৰ মিল মতে, গতিকে কচ মাছে আনিলোঁ আৰু শাক খাবলৈ মকা পোৱা নাই, গতিকে ভাবিলোঁ শাক সুদা খোৱাতকৈ মাছ দি খাম, অলপ চৰ্বি অলপ, কচ মাছটো অলপ চৰ্বি অলপ হয়, গতিকে মই পালেং শাক আনিলোঁ। পালেং শাক আনি কাটি বাছি ধুই অলপ ডোখৰ ডোখৰ কৰি লৈছোঁ, অলপমান দীঘল দীঘলটো কমাই লৈছোঁ, আৰু পিঁয়াজ কাটি লৈছোঁ, বিলাহী কাটি লৈছোঁ, কেঁচা জলকীয়া, তাৰপিছত অলপ নহৰু বটা আৰু অলপ আদা বটাও লৈছোঁ, যিহেতু ৰাতি খাম, কি কয়, শাকৰ তৰকাৰী নৰ্মেলি খাব নালাগে, কিন্তু উপায় নাই আজিকালি দিনত তেনেকৈ টাইম নাপাওঁ মৰ্ণিং খাবলৈ, ৰাতি বেছি তেল নালাগে এইটো মাছত, অলৰেডি মাছত তেল আছেই, জিৰাপুৰণটো মই দিমেই মাছৰ তৰকাৰীত ভাল লগা মোৰ কাৰণে, তেল লগত ফাৰ্ষ্টত দি দিম মই নহৰুখিনি, যাতে অলপ পুৰা গোন্ধটো ওলাই নহৰু, তেল দি দিওঁ, পিঁয়াজখিনি পিঁয়াজখিনি সোনকালে ভজা হৈ যাওক, অলপ ৰঙত চোৱা হওক, নিমখখিনি দি দিলোঁ ইয়াতে, পিঁয়াজখিনি সোনকালে ভজা হৈ যাব, নিমখ দিয়াৰ লগে লগে সোনকালে পানী এৰি দি আৰু ৰঙত চোৱা হৈ অলপ ভজা হ'ব। হেল্ল' গাইজ, মোৰ চেনেলটো যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই, ৰিকুৱেষ্ট ছাবস্ক্ৰাইব কৰি দিব যদি কৰা নাই। ভজা হৈছেই, মই দি দিম মছলাখিনি, আধা চামুচ হালধি গুড়ি, আধা চামুচতকৈ কম জিৰা গুড়ি, আধা চামুচ জলকীয়া গুড়ি, অকণমান ধনিয়াও দি দিলোঁ সামান্য, আৰু এতিয়া দি দিম পানী, মছলাখিনি ভজা হওক, কেঁচা নহৰুটো ভাজে, অকণমান সামান্য তেলটো ওপৰত উঠিয়াই লৈ হৈ যাব, লগতে আদাটো দি দিওঁ এতিয়াই, আদাৰ পেষ্ট অলপ দি দিলোঁ, লগতে যাতে হজম হ'ব তেতিয়াহ'লে মাছটো দি দিওঁ, সবেই মাছ ভাজি কৰি দিয়ে তৰকাৰীত, মই ভাল মাছ ফ্ৰেছ মাছ হ'লে ভাজি কৰি নিদিওঁ, আৰু প্লাছ এই কচ মাছটো ভাজিবলৈ বহুত ফুটে, একদম ৰখাব নোৱাৰি বৰালি মাছৰ নিচিনা, কিন্তু মোটা হয়, সেইকাৰণে মই এনে কেঁচা ভাজি অকণমান পানী দিম, বহুত টেষ্টি হয় চৰ্বিৱলা মাছটো, পানী শাক দি খালে বহুত টেষ্টি হয়, ল'ৰা ছোৱালীকে বহুত ভাল পায় খাই, ময়ো বেয়া নাপাওঁ, মই ভালেই পাওঁ, চৰ্বিৱলা মাছ খালে পানী শাকৰ লগত চৰ্বিৱলা মাছ বহুত টেষ্টি হয়, অকণমান সামান্য ভাজা হওক, টুকুৰে টুকুৰে দিওঁ, মোটা স্কিন, বহুত মোটা স্কিন মাছ, অলপ ডাঙৰ আছিলে, গতিকে এতিয়া বিলাহীখিনি দি দিওঁ, বিলাহীৰ লগত অলপ ভজা হৈ যায়, বহুত ভাল লাগে, টেঙা বিলাহী হ'লে আৰু বেছি ভাল লাগিলে হয় পালেং শাকৰ লগত, শাকৰ শাক খোৱা হ'ল, লগতে মাছৰ টেষ্টি কাৰীটো খোৱা হ'ল, শাক ভাজি খালেতো শাকৰ গুণটো কমি যায়, গতিকে শাকৰ তৰকাৰী খাব পাৰিলে, জোল তৰকাৰী খাব পাৰিলে বেছি ভাল আৰু, এতিয়া শাকৰ গুণটো থাকি যায়, পাতল পাতলকৈ বিলাহী দিছোঁ সোনকালে গেলি যাবলৈ, জোলটি টেঙা টেঙা হ'ব, অকণ কোমলি গৈছে বিলাহীটো, এতিয়া শাকখিনি দি দিব পাৰোঁ, দৰকাৰ নাই, শাকখিনি দি দিওঁ, শাকখিনি দেখাত বহুত বেছি লাগিলে হয়তো উতলাৰ লগে লগে একদম কমি যাব, সামান্য জোল থাকিব, জোল হ'ব, পালেং শাক দিও বহুত টেষ্টি লাগে চৰ্বি থকাৰ কাৰণে, অলপ উতল অহাৰ লগে লগে কমি যাব, অলপ সময় ঢাকি দিব লাগিব, 5 মিনিটৰ কাৰণে ঢাকি দিওঁ, 10 মিনিট উতলি গ'ল, এতিয়া চাওঁচোন গুচাই, চেণ্ট ওলাইছে, পালেং শাকটো সোনকালে কোমলি যায়, এয়া বিলাহী শাক কি ধুনীয়াকৈ মেল্ট হৈ গৈছে, মেল্ট হৈ একদম জোল হৈ গৈছে, জোলৰ কালাৰটো চেঞ্জ হৈ যাব, বেছি সময় নালাগে পালেং শাকৰ জোলটো বনাওঁতে, বেছি সময় নালাগে, একদম পটককৈ হৈ যায় শাক, বিলাহী একদম মেল্ট হৈ গৈছে আৰু এইটো জোলটো কালাৰ আহি গৈছে বিলাহীৰ কাৰণে, গ্ৰীণ কালাৰ হোৱা নাই, টপটপীয়া হৈ গৈছে, এতিয়া দি দিম কেঁচা জলকীয়াখিনি, কেঁচা জলকীয়াখিনি দি দিলোঁ, আৰু 1 মিনিট উতলিলে
Guys, I'm going to go to the next one. Bye bye. I'm going to go to the next one. Guys, off for you.